অসমতে ৰাজনৈতিকভাৱে পৰিস্থিতিৰ পৰিৱৰ্তন হৈছে। সেইটো আজি গোগামুখৰ এই অনুষ্ঠানটোৱে দেখুৱাই দিছে। এগৰাকী অধ্যাপক বা বিজেপি দলৰ যুৱ নেতা শচীন দে দলে ডাঙৰীয়া নেতৃত্বত বিজেপি এজেপি গণশক্তি প্ৰায় 300 নেতাকৰ্মীয়ে আজি আমাৰ লগত উদযান কৰিছে। মই ইতিমধ্যে সভাত কৈছিলোঁ যে 3 বছৰ আগত যেতিয়া মই ইয়ালৈ আহিছিলোঁ নতুন সভাপতি, তেতিয়া 50 জনমান মানুহক মই লগ পাইছিলোঁ। গোটেই অসমতে মিটিংখন টো লৈছিল যে ভূপেন বৰা সভাত 50 জন মানুহ হোৱা নাই। আজি যিটো ৰাইজৰ সমাগম, ইয়ে প্ৰমাণ কৰে যে ৰাজনৈতিকভাৱে বতাহে দিক সলাইছে, ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে। ৰাইজৰ সিদ্ধান্তৰ কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াও গম পায়, সেইকাৰণেই তেখেতে পঞ্চায়ত ইলেকশ্যন হুৰুকা ফুচলা কৰি আছে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ৰাইজৰ মনৰ ভাৱটো গম পোৱাৰ কাৰণে MSC ইলেকশ্যন পাতিবৰ কাৰণে দুদুমুদু হৈ আছে। কাৰণ যেতিয়া ইলেকশ্যন হ'ব তেতিয়া আপোনালোকে দেখিব, কাৰণ যোৱা 24ৰ যিটো লোকসভা নিৰ্বাচন তাতো এই গোটেই উত্তৰ অসমত আমাৰ ভোট যথেষ্ট পৰিমাণে বৃদ্ধি হৈছে, যদিও আমি জিকিব পৰা নাই। কিন্তু এই 24ৰ লোকসভা নিৰ্বাচনটোৱেই হৈছে প্ৰথম নিৰ্বাচন য'ত ইলেকশ্যন হৈ যোৱাৰ পিছত কংগ্ৰেছৰ জনপ্ৰিয়তা বেছি বৃদ্ধি পাইছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।